নমস্কার, মই রফি। আজি আমি পিয়াই নিউজে এটি নতুন অনুষ্ঠানলৈ গৈ আছো। আমাৰ এই নতুন অনুষ্ঠানটো হৈছে বিশেষ বিশ মিনিট, আৰু এই বিশেষ বিশ মিনিটৰ আজি প্ৰথম দিনটোত আমি আমাৰ সঞ্চালক প্ৰধান দেৱকেশ মল্ল বৰুৱা ছাৰৰ সৈতে কথা পাতিবলৈ গৈ আছো। আজি ভাৰতবৰ্ষত নিশ্চয় আপোনালোকে জানে যি সাম্প্ৰদায়িকতাৰ সৃষ্টি হৈছে, যি সাম্প্ৰদায়িকতাই বিৰাজ কৰিছে, হিন্দু মুছলিম ভাতৃত্ববোধ নিষেধ কৰি পেলাইছে। তো খুব সিদিনাখন আমাৰ ৰাষ্ট্ৰীয় বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ নূপুৰ শৰ্মা আৰু নবীন জিংগালে যি হজৰত মহম্মদৰ ওপৰত যি মন্তব্য আগবঢ়ালে, ঘৃণনীয় মন্তব্য, আজি গোটেই বিশ্ব কপি গৈছে। মানে বিশ্ব যিবিলাক মুছলিম কান্ট্ৰি, তো মুছলিমৰ দেশ, তো আপোনাৰ প্ৰতিক্ৰিয়া কেনেকুৱা? চাওক, আজি হিন্দু মুছলিমৰ যিটো আমাৰ ভাৰতত চলি আছে, এইটো এটা মানে ৰাজনৈতিক অভিসন্ধি হয়। নহলে আজি অকমান আগতে মই সেই কথালৈ যাম, তাৰ আগতে দুটামান কথা কৈছো। অকমান আগতে মই এগৰাকী আমাৰ মুছলিম সম্প্ৰদায়ৰ মানুহৰ লগত কথা পাতিছিলো, তেখেত ঘোৰ বিজেপি। তো মই সুধিছিলো যে আপোনালোক, আপুনিতো মুছলিম মানুহ, ইছলাম ধৰ্মৰ লোক, কিন্তু আপুনি বিজেপি কৰিছে। তেওঁ কৈছে, দাদা আপুনি কথা এটা বুজি নাপায়, এওঁলোকে মুছলিমক দেখাই গালি পাৰে, কিন্তু চবতকৈ বেছি সুবিধা কিন্তু কংগ্ৰেছতকৈ বেছি সুবিধা আমাক বিজেপিহে দি আছে। গতিকে মুছলিম সম্প্ৰদায়ৰ লোকে আজি সুবিধা বেছি পোৱা বুলি তেওঁ দাবী কৰিছে। গতিকে কথাটো আমাৰ সাধাৰণ জনতাক, আমাৰ সাধাৰণ যিখিনি জনতা আছে, তেওঁলোকে আমাক মূৰ্খ বনাই আছে নেকি? আজি চাওক, মূৰ্খ বনাবলৈ তেওঁলোকে এটা এক্সট্ৰিম ষ্টেপ লৈ ললে। আজি তেওঁলোকে কি কৰিলে, মানুহক দেখুৱাব গৈ তেওঁলোকৰ মুখপাত্ৰই আজি ছচিয়েল মিডিয়াতে হওক বা মিডিয়াতে হওক হজৰত মহম্মদৰ বিষয়ে বেয়াকে কলে, যিটো আমি কোনোদিন শুনা নাছিলো। আমি সদায় ভাতৃত্বৰ বোধেৰে আছিলো। আজি হজৰত মহম্মদৰ বিষয়ে যেতিয়া তেওঁলোকে কলে, এইটো ৰিপাৰ্কেশ্যন অকল আমাৰ ভাৰতৰ ভিতৰতে নহয়, আজি মুছলিম ইছলামীয় যিবোৰ দেশ আছে তেওঁলোকে এই বস্তুটো বেয়া চকুৰে চালে। আমাৰ ভাতৃ, তেওঁলোকৰ লগত সু সম্পৰ্ক এটা আছিল, আমাৰ সম্পৰ্ক আছিল ভাৰত আৰু ইছলামীয় দেশ বুলি, কিন্তু বিজেপি বুলি নাই। কিন্তু আজি বিজেপি মুখপাত্ৰই যেতিয়া এই কথাখিনি কলে বেয়াকে, তেওঁলোকে কিন্তু ভাৰত হিচাপে ৰিপাৰ্কেশ্যন দিলে যে ভাৰতে আমাৰ মুছলিমৰ ইছলামৰ বিষয়ে, ধৰ্মৰ বিষয়ে এনেকে বেয়াকে কৈছে। ইয়াৰ ফলত কি হৈছে? আজি চাওক, আজি আমাৰ মেইন প্ৰব্লেম হিন্দু মুছলিম নহয়, এইটো আমি সকলোৱে বুজি পাওঁ। আমাৰ মেইন প্ৰব্লেম হৈছে আমাৰ মানে চাকৰি, মানে আমাৰ চাকৰি লাগে, আমাৰ খাদ্য অভাৱ, আমাৰ সংস্থাপন লাগে ইত্যাদি। গতিকে সেইবোৰ নকৰি আমি এইফালে দি আছো। আজি কি হৈছে, হিন্দু মুছলিমৰ যিটো তেওঁলোকে লগাই দিছে বা হজৰত মহম্মদৰ বিষয়ে কৈছে, আজি ইছলামীয় দেশবোৰে কি কৰিছে, আমাৰ ভাৰতীয় যিসকল লোক আছিল তেওঁলোকক কৈছে যে তোমালোক এতিয়া ভাৰতলৈ যাব লাগিব, আমাৰ ইয়াতে থাকিব নোৱাৰা তোমালোকে। তাৰ ফলত লোকচানটো কাৰ হৈছে? আমাৰ ভাৰতীয়সকলৰ নহয়নে? ভাৰতীয়, আমাৰ ভাৰতবৰ্ষৰ লোকচান হৈছে, কাৰণ আমি আমাৰ থকা মানুহবোৰকে আমি সংস্থাপন দিব পাৰা নাই, তেওঁলোক আহিলে কৰ পাৰি? দ্বিতীয়তে, আমাৰ যিবোৰ ব্যৱসায় কৰি আছিল তাতে, আমাৰ যিবোৰ ইয়াৰ পৰা ৰপ্তানি হৈছিল, এই সামগ্ৰীবোৰ তেওঁলোকে বৰ্জন কৰিব, আমাৰ যিটো এক্সপৰ্ট হৈছিলে, এক্সপৰ্ট তেওঁলোকে এতিয়া কৈছে যে আমি ভাৰতীয় বস্তু ইম্পৰ্ট নকৰো, ভাৰতীয় বস্তু বিক্ৰী নকৰো। অৰ্থাৎ আমাৰ কি হল, আমাৰ কেপিটেল লছ হল, ভাৰতবৰ্ষৰ পৰি গল, আমাৰ কথা কব গলে অৰ্থ সংকটত আমি পৰিলো। গতিকে এই আজি যিটো সংকট দেখা দিলে, এইটো যে মানে সৃষ্টি কৰিলে, সৃষ্টি কৰিলে, ঠিক আছে, সৃষ্টি হল, তেওঁলোকে যে মানে বুকু হেৰি কৰি পেলাই কৈ আছিল যে হিন্দু মুছলিম, আজি তেওঁলোক কত গল? আজি এই যিসকলে কৈ আছিল যে আমাৰ এনেকুৱা হয়, আমাৰ মুছলিমসকলক এনেকুৱা কৰিব লাগে, মই আগতেও কৈছিলো যে ঠিক আছে, তোমালোকে মুছলিমক খেদিব লাগে বুলি কোৱা, বাংলাদেশ খেদিব লাগে বুলি কোৱা, কিন্তু ৰোড মেপটোতো কোৱা, কত খেদিবা, কেনেকে খেদিবা, কি হব, আফটাৰনাফটো কি, একো নাই, তোমালোকে বাংলাদেশ খেদিব লাগে, মুছলিম ধৰ্ম বেয়া, ইছলাম ধৰ্ম বেয়া, এইবোৰ কৈ পেলাই থাকিলে নহব। ইয়াৰ ফলত কি হৈছে, আমাৰ এটা কন্ট্ৰভাৰ্চি ক্ৰিয়েট হৈছে, আমাৰ আগৰ সেই ষ্টেজটো নোহোৱা হৈছে। দ্বিতীয়তে মই আৰু কৈছো যে আৰু এটা কথা খুব মানে আমি মন কৰিবলগীয়া কথা, আমাৰ যিসকল বিজেপি ছাপৰ্টাৰ, মই নিউট্ৰেল হৈ কৈছো দেই, মই কোনো মানে পাৰ্টীৰ মানুহ নহয়, বিজেপিৰ যিসকল গুৰি ধৰোতা বা যিসকলে গোড়া বিজেপি কৰে বা আৰ এছ এছ কৰে, যেতিয়া এই মন্তব্যটো দিছিল তেওঁলোকে নিমাত হৈ আছিলে। আজি বিশ্বই যিকেইখন দেশে আমাক আজি এই অৱস্থাটো যে ভাৰতে মাফ খুজিব লাগিব বা আমাৰ ৰাষ্ট্ৰদূত যিবোৰ আছে সেই দেশবোৰক তেওঁলোকক তলব কৰিছে যে ভাৰতে কিয় এনেকুৱা কথা কব, আজি এই পৰিৱেশত, এই অৱস্থাত আমাৰ এই মুখ্যমন্ত্ৰীয়ে হওক বা আমাৰ এক্সটাৰ্নেল এফেয়াৰ মিনিষ্টাৰে হওক, তেওঁলোকে কিন্তু মিডিয়াত আহি পেলাই ষ্টেণ্ড এটা দিব লাগিব, সেইটো আমি সংবাদ মাধ্যমত তেওঁলোকে কব লাগিছিল। এজন ভাৰতীয় হিচাপে
সেইটো মই বিচাৰো। আজি বিজেপি ভাৰত নহয়, বিজেপি হৈছে এটা পাৰ্টি, গতিকে পাৰ্টিৰ মুখপাত্ৰই যদি কিবা এটা কয় বেয়াকে কয়, তাৰ ফলত ভাৰতক গালি দিবলৈ সাহস কত পালে? যদি তোমাৰ যদি আমাৰ আপোনালোকৰ লগত আমাৰ লগত তেওঁলোকৰ সু সম্পৰ্কই আছে, আজি মুখ্য আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াও কয় যে আমাৰ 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 মতে চব চলে বা আমি আমাৰ লগত সু সম্পৰ্ক আছে, আমি যি যেনেধৰণে বিচাৰো আমি তেনে কৰিব পাৰো। তেওঁ কেইবা শ কোটি টকা তেওঁ ঘূৰোতে ফুৰোতে ৰিলেশ্যনশ্বিপ মেইনটেইন কৰোতে লগাই দিছে, তেতিয়াহ'লে আজি তেওঁ নিমাত কিয়? মোৰ প্ৰশ্ন আছে, তেওঁ নিমাত কিয়? গতিকে যদি ভাৰত সঁচাই আমি মানে শক্তিশালী দেশ, আজি তেওঁ এই দেশসমূহৰ যিবোৰ ৰাষ্ট্ৰদূত আছে তেওঁ তলব কৰিব লাগিছিল, তলব কৰি ক'ব লাগিছিল যে তোমালোকে আমাৰ মানুহ কিয় খেদিব ওলাইছা, তোমালোকে আমাৰ বস্তু কিয় বৰ্জন কৰিছা, কিন্তু ক'তো একো দেখা নহয়। গতিকে ইয়াৰ অৰ্থটো কি? আমি তাৰমানে মূৰ্খ, মূৰ্খ আমি যিবোৰ আমাৰ ভাৰতত আমি হিন্দু আছো, আমি কেৱল তেওঁলোকে কয় যে হিন্দু মুছলিম, আমি হিন্দু মুছলিম শুনি শুনি আমি মূৰ্খৰ দৰে আমি ভয় ভয় বুলি কৈ আছো। মোৰ মতে তেওঁলোকে ৰাম মন্দিৰটো বনাই চমক দিছে, তাতে কিছুমান হিন্দুত্ববাদী গুৰা নেতা তেওঁলোকে টানি আনিবলৈ হেৰি কৰিব মানে কেপাচিটি তেওঁলোকে পাৰিছে কৰিব চেষ্টা কৰিছে আৰু তেওঁলোকো তেওঁলোকে বিফল যেন বহুত কৰিছে, কিন্তু তাৰ তলেৰে তেওঁলোকে আজি মই কলো নহয় আজি আজি মই এটা উদাহৰণে দিছো, কিন্তু বহুত এনেকুৱা ইছলাম ধৰ্মী লোক আছে তেওঁলোকে কৈছে যে কংগ্ৰেছে আমাক কি দিছিল, বিজেপিয়ে তাতে আমাক বেছি দিছে। গতিকে আমি এনেকুৱা মূৰ্খ হৈ থাকিবলৈ নহয়, আমি কোনো কোনো অন্ধভক্ত হব নালাগে। আজি যিসকলে মানি আছে বিজেপি তেওঁলোকে নিজে চালি জানি চাওকচোন, তেওঁলোকে চালি জানি চালি নিজেই গম পাব। আজি আমাৰ চাওক অসমত আগতে আমি সেইদিনাখন আমি দেখিবলৈ পাইছো যে অল কায়দাৰ কোনোবা চিষ্টাৰ মানে তেওঁলোকৰ লগত হেৰি থকা কোনোবা এটা উগ্ৰপন্থী গ্ৰুপে ভাৰতৰ কিছুমান বিশেষ ঠাইত তেওঁলোকে মানে হেৰি এটেক কৰিম বুলি কৈছে, গতিকে তেওঁলোকে এই আজি এই ৰিপাৰ এই এনেকুৱা কথা ক'বলৈ সাহস ক'ত পালে আৰু ক'লে কিয়? আজি যদি আমি আগৰ দৰে চবেই মিলিজুলি থাকিলে হয় কোনেও সাহ কৰিব নোৱাৰিলে হয়, গতিকে এই আজি যদি আজি বা কালিলৈ যদি আমাৰ কিবা এটা তেনেকুৱা ৰিপাৰ্কেশ্যন বা কিবা এটা যদি তেনেকুৱা গণ্ডগোল হয় ইয়াৰ বাবে কিন্তু দায়ী হব আমাৰ আমাৰ ইয়াতে বিজেপিৰ মানুহ, বিজেপি চৰকাৰ, বিজেপি চৰকাৰ মই গতিকে ভাৰতবৰ্ষক আজি বিশ্বৰ দৰবাৰত সেই প্ৰতিপন্ন কৰিবলৈ এওঁলোকে কোনো কুণ্ঠাবোধ কৰা নাই। এতিয়াও সময় আছে, এতিয়াও যদি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মানে চবৰে আগত তথ্য সহকাৰে দাঙি ধৰে যে আমাৰ এইটো হয় বা আমি এনেকুৱা কৰিব লাগে আৰু ৰাষ্ট্ৰদূতবোৰক তলব কৰে, সেই দেশবোৰক তেওঁলোকে সকিয়নি দিয়ে, এতিয়াও সময় আছে ভাৰতবৰ্ষক মানে আকৌ ষ্ট্ৰং হেৰি কৰা, কিন্তু তেওঁ যিটো শক্তিশালী কৰিব, কিন্তু আজি যিটো স্থিতি সঁচাই লজ্জাজনক বুলি কব লাগিব। আজি মই অন কেমেৰা কৈছো যে আজি প্ৰধানমন্ত্ৰী যিটো ডাঙৰ ডাঙৰ কথা কয়, আমাৰ অমিত শ্বাহ ডাঙৰীয়া যিটো মানে ডাঙৰ ডাঙৰ কথা কৈ হেৰি কৰে, আজি তেওঁলোকৰ স্থিতি দেখি আমি সঁচাই লজ্জাবোধ কৰিছো। অসমতো কিছুমান ব্যক্তি কিছুমান আছে, কিন্তু এই ক্ষেত্ৰত এতিয়া সকলো নিমাতি কন্যা কৰিছে, গতিকে এইটো হব নালাগে। আৰু এনেকুৱা লোকো আছে দুমুখীয়া, এনেকুৱা হয় যে দিনৰ পোহৰত তেওঁলোকে বহুত কথা কয় যে ই হিন্দু, কিন্তু গৈ আপুনি সন্ধিয়া দেখিব কি মুছলমানৰ ঘৰত গৈ একেলগে এনেকুৱা যদি মনোভাৱে তেওঁলোকে যদি ঠিকেই আছে ধৰ্মীয় যদি কৰিছে তেতিয়াহ'লে নিৰপেক্ষভাৱে কিয় নকৰে? আমাৰ অসমখন চাওক সংকৰাজনৰ দেশ বুলি আমি কম, হয় গতিকে ইয়াত আমি ইমান সুন্দৰকে মিলিজুলি আছিলো, এতিয়া নতুনকে এনেকুৱা এটা কিছুমান সৃষ্টি কৰিছে যে আমাৰ কেতিয়াবা অভাৱ হয় যে এই মানুহজন আপুনি আপোনাৰ এনেকুৱা কিছুমান মই মানুহ লগ পাইছো বা আপোনাৰো পাৰ্চনেল এক্সপিৰিয়েঞ্চ আছে যে আপুনি যেতিয়া ঘৰ ভাড়া যদি ল'ব যায় তেতিয়াহ'লে আপোনাক প্ৰথম প্ৰশ্নটো কৰে আপুনি হিন্দু নে মুছলিম, এই প্ৰশ্নটো কিন্তু আগতে নাছিল, আগতে নাছিল। গতিকে এই ভেদাভেদ আমাৰ যিটো মানে যোন জাগৰীয় হয় তেওঁলোক কোন কোন আৰু ভেদাভেদ কৰিলে বাৰু ইয়াৰ পৰা আমাৰ বেনিফিট আমি কি পালো, হয় আৰু আগতে আমি কি পোৱা নাছিলো যিটো এতিয়া আমি পাইছো, হয় গতিকে আমাৰ কাপৰ অনুৰোধ যে চৰকাৰে এই হিন্দু মুছলিম পৰা বাদ দিয়ক, এই নাটকখন বাদ দিব লাগে, সদায় চবে জানে যে যেতিয়া মানুহে মিলি থাকে তেতিয়াহে কিন্তু উন্নতি উন্নতি কাম কৰিব মানে বগাব পাৰে, কাজিয়া কৰি মনত ঘৃণা ভাৱ জন্মাই কেতিয়া উন্নতি নহয়, যদি আজিৰ চৰকাৰখনে উন্নতি নিবিচাৰে তেতিয়াহলে তেওঁলোকে কৰি থাকক আমাৰ কব লাগে, কিন্তু যদি মানুহ যিটো কৈছে তেওঁলোকে উন্নতি কৰিব বিচাৰে, তেওঁলোক ভাৰতবৰ্ষত আকৌ আগুৱাই লৈ যাব বিচাৰে তেতিয়াহলে কিন্তু এই মনোভাৱ লৈ পেলাই নহব। আৰু এটা কথা, আজি যিবিলাক হিংসাত্মক ঘটনা ঘটি আছে, ধৰক স্কেন হৈ আছে, স্কেণ্ডেল হৈ আছে বা মৰামৰি কটাকটি, ইয়াৰ ফলতে এইটো হৈছে বুলি আমি এইটোৱে মেইন, এইটোৱে মেইন হয়,
মোৰ মই আজি যদি আমি ভালকে চাব যাওঁ, আজি যদি চাব যাওঁ যে বিজেপি চৰকাৰখনে কি কৰিলে কি কৰিলে, তেতিয়া এক কথা কবলৈ গলে আপোনাৰ তেওঁলোকে ৰাম মন্দিৰটো বনোৱা তেওঁলোকে মানে ছাকচেছফুল হৈছে, তাৰ বাহিৰেতো মই একো দেখা নাই। কাৰণ তেওঁলোকে কৈ আছে জিডিপি, দেশৰ জিডিপি কিমান দুৰৱস্থা সকলোৱে জানে, সেইটো মই কোৱা কথা নহয়, সেইটো চবেই জানে, সেইটো যত যেনেকে এই অনুষ্ঠান যি আছে তেওঁলোকে এইটো দেখুৱাই দিছে, কৰ্ম সংস্থান কিমানক দিছে চবেই জানে। গতিকে তেনেকুৱা ধৰণৰ কিছুমান আগৰ পৰা কথা সাধাৰণ মানুহৰ মাজত আমি চমক দি পেলাই কৈ থাকিলে নহয়, প্ৰেক্টিকেলি যদি যাব বিচাৰে, সঁচাই যদি উন্নতি বিচাৰে, এতিয়াও সময় আছে অকমান মানে এই হিন্দু মুছলিম বাদ দি পেলাই ভাতৃত্ব বোধেৰে সকলোৱে কৰ্ম সংস্থান কৰি পেলাই আগবাঢ়িব লাগে। সৰু কথা এটা আপোনাক আকৌ সুধিব বিচাৰিছো, যিটো প্ৰশাসন, প্ৰশাসনক আপুনি কিভাবে কব বিচাৰে, প্ৰশাসনৰ ইয়াত কি ভূমিকা হব লাগে? চাওক, আগতে আমি যেতিয়া সৰু আছিলো তেতিয়া ন্যায়পালিকা, আমাৰ সংবিধানে কৈছে যে, মই প্ৰশাসনৰ কথা কৈছো, ন্যায়পালিকাৰ কথা কৈছো, ন্যায়পালিকাটো আছিল সম্পূৰ্ণ ইণ্ডিপেণ্ডেণ্ট, অৰ্থাৎ কোনেও তাৰ ওপৰত হস্তক্ষেপ কৰিব নোৱাৰে। কিন্তু আজি আমি দেখা পাইছো যে বৰ্তমানৰ যিটো আমাৰ ৰাজনৈতিক নেতাসকল আছে, তেওঁলোকে ন্যায়পালিকাৰ ওপৰতো হস্তক্ষেপ কৰিছে, গতিকে প্ৰশাসনৰ ওপৰতো কথাই নাই। গতিকে চব মানে ন্যায়পালিকা হওক, প্ৰশাসনেই কওক, পুলিচেই কওক, সকলোৱে ইনফ্লুয়েঞ্চ বাই দ্য পলিটিচিয়ানচ, আৰু এইটো কিন্তু মানে হেল্ডি নহয় বস্তু, যাৰ ফলত এই কেওছবিলাক হৈ আছে। আজি চাওক, মই নকওঁ যে প্ৰশাসনিক বিষয়া বেয়া, সব বেয়া বা পুলিচো কিছুমান আছে, কিন্তু ভালোটো আছে, তেওঁলোকে যেতিয়া ভাল কাম কৰিব যায়, প্ৰশাসনিক বিষয়াবিলাকে তেওঁলোকৰ যেতিয়া মানে উন্নতিমূলক কিছুমান আঁচনি কৰিব যায়, যেতিয়া পলিটিকেল হস্তক্ষেপ হয়, তেওঁলোকে তেতিয়া কি আপছেট হয়, আৰু যাৰ ফলত তেওঁলোকেও লাহে লাহে তেওঁলোকৰ যিটো ক্ৰিয়েটিভিটি বা তেওঁলোকৰ যিখিনি মানে কাম কৰাৰ এৰিয়া থাকে, সেইখিনিও তেওঁলোকে লাহে লাহে কমায় নাই, ফলত আমাৰ আমাৰ সাধাৰণ জনতাৰ তাৰ কাৰণে আমাৰ লছ হয়, আমাৰ সাধাৰণ জনতা আমি ভুগি আছো। গতিকে এটা মানে সুস্থ পৰিৱেশ কৰিব লাগিলে প্ৰথম পলিটিচিয়ান বিলাকে, তেওঁলোকে এই পাৰ্টি, এই যিটো আইডিঅলিজম, আৰু কিছুমান যে আমি অন্ধভক্ত এটা নাম ওলাইছে, অন্ধভক্ত হয়, তেওঁলোকে চালি জাৰি বস্তুবোৰ চাব লাগে, সঁচাকে মিছা হয়, তাৰপাছতহে তেওঁলোকে তেওঁলোকৰ হেৰিবোৰ দিব লাগে। গতিকে মোৰ কথাটো এইটোৱে যে, আমি সকলোৱে মিলিজুলি থাকিলেহে আমি উন্নতি কৰিব পাৰো, আৰু হিন্দু মুছলিম কৰি কোনো লাভ নাই, কাৰণ যদি হিন্দু মুছলিম কৰিবই আছে, তাৰ এটা ৰোড মেপ লাগে, মই আকৌ কৈছো ৰোড মেপ লাগে, মুছলিম যদি খেদিব লাগে, মুছলিমক যদি বাংলাদেশে খেদিব লাগে, তেওঁলোকক কেনেকে খেদিব, তেওঁলোকৰ কি কৰিব নকৰিব গোটেই প্লেনিংটো কওক, তেতিয়াহে আমি বুজিম। এনেই চিঞৰ বাখৰ কৰি তেওঁলোকৰ যিখিনি পাঁচ বছৰ খেদাই দিব, তাৰপিছত আকৌ পাঁচ বছৰ নতুন পৰিকল্পনা কব, আকৌ পাঁচ বছৰ হিন্দু মুছলিম কৰিব, এইটো মানে এনা পিছ এনা, আমি মানে ব্ৰিটিছ না লাগি গৈছে, এনেকুৱা হব নালাগে। গতিকে মানে ৰাইজেও বুজি উঠক যে এই খেলবোৰ আৰু বেছিদিন চলিব নালাগে, আমাক উন্নতি লাগে, আমাক সংস্থাপন লাগে, আমাক পঢ়া শুনোৱা, আমাক এডুকেট কৰা, এডুকেশ্যন থাকিলে মানুহে বুজি পাব, সংস্কৃতি আৰু আমাৰ যিহেতু বিশেষকৈ অসম বা উত্তৰ পূৰ্বাঞ্চল বিভিন্ন জনগোষ্ঠী, বিভিন্ন ভাষাৰ লোক থাকে, গতিকে আমি চবে যাতে মিলি থাকিব পাৰো, তেনেকুৱা এটা ছিষ্টেম আমাৰ ইয়াতে হোৱাটো খুবেই জৰুৰী, আৰু তেতিয়াহে আমি উন্নতিৰ পথত আগবাঢ়ি যাব পাৰিম। দৰ্শকবৃন্দ, আপোনালোকে নিশ্চয় গম পালে, আমি কোনো কন্ট্ৰভাৰ্চি কৰিবলৈ যোৱা নাই, আচলতে প্ৰিয়পক্ষ আমি আপোনালোকক এটা মেছেজ কৰিব খুজিছো যে, আমি আকৌ যাতে আমি শান্তি ঘূৰাই আনিব পাৰো, আমি যাতে আকৌ এখন সুন্দৰ ভাৰতবৰ্ষ গঢ়িব পাৰো, সেই প্ৰত্যেক পুনৰ ভাৰত আমাক ভাৰত পুনৰ লাগে, আৰু সেই দৃষ্টিভংগীৰে আমি বিশেষ বিশ মিনিটৰ আজি ইয়াতে সামৰিছো। যদি আমাৰ কিবা ভুল ভ্ৰান্তি হৈছে তেনেহলে আমাক ক্ষমা কৰি দিব। নমস্কাৰ, নমস্কাৰ।